নমস্কাৰ বন্ধু বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। ডাইৰেক্টৰেট অফ টেকনিকেল ইডুকেশ্যনৰ পদবিলাকৰ, বিশেষকৈ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ জুনিয়ৰ এছিষ্টেণ্ট বা পিয়ন চকীদাৰ যিখিনি পোষ্ট আছিলে, তাৰে এডমিট কাৰ্ডৰ লিংক আজিহে মুকলি কৰি দিছে। তো আপোনালোকে কিদৰে এডমিট ডাউনলোড কৰিব লাগিব তাৰ কাৰণে ভিডিঅ'টো এফালৰ পৰা চাই যাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আপোনালোকে এই এক্সামটোৰ কাৰণে আমাৰ ইবুকখন কিনিব পাৰে। প্ৰায় 500টা অসমীয়াতে প্ৰশ্ন উত্তৰ ইতিমধ্যে সন্নিৱিষ্ট কৰা হৈছে। ইয়াতে অসম জি কে, অসম বুৰঞ্জী, অসম সাহিত্য, কম্পিউটাৰ জি কে, ছায়েন্স সকলো টপিক পাব মাথো 45 টকা। ডেছক্ৰিপশ্যন লিংকৰ পৰা প্ৰথমতে এইখন কিনি লওক, অথবা ইণ্ডিয়ান হিষ্ট্ৰীৰ ইংৰাজীত থকা প্ৰশ্নখিনি কিনিব পাৰে। তো ইয়াতে সকলোখিনি ইবুক আপোনালোকে লাভ কৰিব। ইডুকেশ্যন ফৰ আছাম .stores.instamuzu.com আপোনালোকে যাব। তো DTEৰ এডমিট কাৰ্ড যোৱাকালিয়ে মুকলি হোৱাৰ কথা আছিলে, কিন্তু যোৱাকালি বিশেষ অসুবিধাৰ কাৰণে হয়তো মুকলি নহ'লে, আৰু আজি ৰাতিপুৱা প্ৰায় 10 বজাৰ পিছত ইয়াৰ এডমিট কাৰ্ডৰ লিংকটো মুকলি কৰি দিছে। তো ইয়াতে ডাউনলোড কৰাৰ কাৰণে একেবাৰে তললৈকে যাব আপোনালোকে। ইয়াতে ডাউনলোড এডমিট কাৰ্ড গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ একেলগে হয়, এটা লিংকতে গোটেইখিনি এডমিট আপোনালোকে পাব। DTEৰ যিকেইটা পোষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিছিলে সেই সকলোবিলাক আপোনালোকে চাব পাৰিব। আৰু যদি আপোনালোকৰ এডমিটৰ যিটো মানে এপ্লিকেশ্যন ফৰ্মৰ হেৰিখন হৰাইছে, তেনেহ'লেও কথা নাই, ইয়াতে আপুনি কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিছে সেইটো ইয়াতে ছিলেক্ট কৰি লওক। গ্ৰেড ফ'ৰ কাৰণে এপ্লাই কৰিছিলে নেকি বা গ্ৰেড থ্ৰীৰ কাৰণে, যিটোৰ কাৰণে এপ্লাই কৰিছিলে সেইটো ছিলেক্ট কৰক। তাৰপাছত আপোনাৰ নামটো ইয়াতে বহুৱাই দিয়ক, আপোনাৰ ডেট অফ বাৰ্থটো বহুৱাই দিয়ক যিটো এপ্লাই কৰোঁতে দিছিলে, আৰু দেউতাৰ নামটো ইয়াতে বহুৱাই দিলে। ক্লিক টু ফাইণ্ড এপ্লিকেশ্যন নাম্বাৰ মাৰি দিলে ইয়াতে আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ, আপোনাৰ নাম, ডেট অফ বাৰ্থ সকলোখিনি শ্ব' হ'ব। ইয়াৰ পৰা আপোনালোকে তেতিয়া এপ্লিকেশ্যন নাম্বাৰটো লৈ ল'ব পাৰিব। আৰু এতিয়া জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে এপ্লাই কৰিছে, ইয়াতে এপ্লিকেশ্যন নাম্বাৰটো বহুৱাই দিয়ক, ইয়াতে ডেট অফ বাৰ্থটো বহুৱাই দিয়ক, ইয়াতে ক্লিক ফৰ এডমিট বুলি মাৰি দিয়ক, আপোনাৰ এডমিটখন ডাউনলোড হৈ যাব। তাৰপাছত নেক্সট পেজটো তেনেকুৱাকৈ আহিব। তো এইখন মোৰ এডমিট জানে। তো ইয়াতে প্ৰিণ্ট অপশ্যন এটা থাকিব ওপৰত, এই প্ৰিণ্ট অপশ্যনটোত ক্লিক কৰি দিলে আপোনালোকে এই এডমিটখন ডাউনলোড কৰি ল'ব পাৰিব। তো ডাউনলোড কৰি আপোনালোকে পিছত প্ৰিণ্ট আউট কৰি ল'ব। ঠিক তেনেকৈ জুনিয়ৰ এছিষ্টেণ্টৰ এডমিটখনো এনেকুৱাই হ'ব। আৰু ইয়াতে ৰিপৰ্টিং টাইম বা কি কি ইনষ্ট্ৰাকশ্যন দিয়া আছে সেইখিনি আমি চাই লওঁ। তো ইয়াতে এডমিটখনত দুটা ভাগ থাকিব, এটা ভাগ অফিচে ৰাখিব আৰু এটা আপুনি ঘূৰাই লৈ আহিব পাৰিব। জুনিয়ৰ এছিষ্টেণ্টৰ এক্সামটো 10 বজাৰ পৰা 12 বজালৈকে হ'ব। ইয়াতে ৰিপৰ্টিং টাইমটো 8:30 দিছে, কাৰণ যিটো গ্ৰেড ফ'ৰৰ পোষ্ট তো সেইটো একেদিনাই অনুষ্ঠিত হ'ব, আৰু সেইটোৰ টাইম দিছে 2:00 পৰা 3:30। তো আপোনালোকে প্ৰায় 8:30 যোৱাটো প্ৰয়োজন ইয়াতে। তো চেণ্টাৰ কাৰ কি পৰিছে সেইটো আপোনালোকে গম পাব। তো মোৰ ইয়াৰে চেণ্টাৰটো গুৱাহাটীত পৰিছে, তো দৰং জিলাৰ পৰা গুৱাহাটীলৈকে মোৰ হৈছে। আৰু আপোনালোকৰ হয়তো গুৱাহাটীতো পৰিব পাৰে অথবা অন্যান্য জিলাতো পৰিব পাৰে, এই ক্ষেত্ৰত কমেণ্ট কৰি জনাব আপোনালোকৰ ক'ত পৰিছে। তো মাস্ক পিন্ধি যাব লাগিব, সেইটো যথেষ্ট ডাঙৰ কথা। আৰু তাৰ লগতে আপোনালোকে ব্লেক বল পেন লৈ যাব লাগিব, অৰ্থাৎ OMR শ্বীটখন ক'লা পেনেৰে ফিল আপ কৰিব লাগিব। এডমিট কাৰ্ডখন লৈ যাব লাগিব, লগতে আপোনালোকে এটা এই ID প্ৰুফ নিব লাগিব, পান কাৰ্ড, ভোটাৰ ID অথবা আপোনালোকৰ যিখন আধাৰ কাৰ্ড আছে তেনেকুৱা ধৰণৰ। আৰু ইয়াতে বাকীখিনি ইনষ্ট্ৰাকশ্যনো আপোনালোকে চাই ল'ব, আৰু যিটো ৰিপৰ্টিং টাইম দিছে সেইটো আপোনালোকে মিছ নকৰিব। তো বিশেষকৈ জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে এপ্লাই কৰা বন্ধু বান্ধৱীসকলে 8:30 বজাতে উপস্থিত হোৱাটো প্ৰয়োজন, কাৰণ 10 বজাৰ পৰা ইয়াৰ এক্সামটো অনুষ্ঠিত হ'ব। আৰু ইয়াতে গেট ফ'ৰৰ বন্ধু বান্ধৱীসকলে 12:30 বজাত গ'লে হ'ল, অৰ্থাৎ গৈ পালেই হ'ল, কাৰণ 2:00 বজাৰ পৰা 3:30 লৈকে এক্সামটো অনুষ্ঠিত হ'ব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।